নমস্কার নিজৰা চেনেললৈ আপোনালোকক স্বাগতম জনাইছো আজি আহিছো এটা নতুন ভিডিঅ লৈ আহক চাওক এখন বিয়া আছে আমাৰ অহা মঙলবাৰে এতিয়া এইটো দেখুৱাৰ প্ৰধান কাৰণ হৈছে আমি হৈছোঁ সৰ্থেবাৰীৰ মানুহ গতিকে সৰ্থেবাৰীৰ মানুহৰ বিয়াত মূল বস্তু হৈছে কাহৰ বাচন গতিকে এয়া আমি কাহৰ বাচন এতিয়া চাওকচোন উলিয়াইছোঁ এয়া এনেকুৱাকৈ নিয়ম আছে দুখন দুখন দিব লাগে এইটো কয় বৰণত দিয়া বুলি এয়া দুখন দুখন দিব লাগে এয়া এখন কাঁহী এয়া এখন কাঁহী তাৰপাছত এইখন বটা এনেকৈ তাৰপাছত আপোনাৰ এয়া বানবাতি বুলি কয় আমাৰ সৰ্থেবাৰী মানুহে জানে কিন্তু মই বেলেগ মোৰ যিবিলাক মঙলদৈ ছাইডৰ গুৱাহাটী ছাইডৰ ভিউৱাৰ্ছ আছে তেজপুৰ ছাইডৰ ভিউৱাৰ্ছ আছে তেওঁলোকক কৈছোঁ এয়া বানবাতি এয়া বানবাতি এয়া এনেকুৱা তাৰপাছত এইখিনি দেখিলে আপোনালোকে এয়া আমি কইনাক বৰণত দিব লাগিব এইটো আমাৰ অতীতৰ পৰা চলি আহিছে তাৰপিছত এয়া ঘটি এনেকুৱাকৈ ঘটি দিয়া হয় তাৰপিছত এইটো চৰিয়া এইটো পিতলৰ চৰিয়া এইটো কিন্তু কাঁহৰ নহয় দেই পিতলৰ এইটো দিয়া হ'ব তাৰপিছত দিয়া হ'ল এইটো কলহ সকলোৱেতো জানে কলহটো আপোনালোকৰ আগতে আনবক্সিং কৰি দিওঁ কলহটো এয়া কলহ আৰু এখন আমাৰ বাটা আছে এয়া কাঁহৰ বাচন এয়া দেখিলে তাৰ লগত আৰু এটা বস্তু আছে এইটো ইস্ত্ৰি ইস্ত্ৰি কইনাৰ যোগাৰখিনি আনি থৈ দিছে এখেতসকলে এইটো ইস্ত্ৰি গতিকে আপোনালোকে কাঁহৰ বাচনখিনি চাই বিশেষকৈ কেনেকুৱা পালে কমেণ্টত জনাব এইটো একদম অৰিজিনেল কাঁহৰ বাচন আৰু যদি কাঁহৰ বাচনৰ কিবা দৰকাৰ হয় আপোনালোকৰ মোৰ লগত কণ্টেক্ট কৰিব এয়া শব্দ শুনিছে এটাও এইটো অৰিজিনেল কাঁহৰ বাচন এই যে কাঁহী দেখিছে এই কাঁহীকেইখনক কি কাঁহী বুলি কয় মই এবাৰ কৈ দিছোঁ চুচ কাঁহী বুলি কয় মই বিশেষ জানো যদিও অলপ অলপ ভুল হয় আৰু গতিকে চুচ কাঁহী এই চুচ কাঁহীটো মানে বহুত মূল্যৱান বিয়াত বিয়াৰ কাৰণে বহুত মূল্যৱান এইটো চুচ কাঁহী এয়া বাতি এই বাতিকেইটাক কোৱা হয় সৰজ বাতি এই সৰজ বাতি আমাৰ মানে কৈছোঁৱে অসমীয়া পৰম্পৰা বুলি আগতেও কৈছোঁ গতিকে এইটো আমাৰ কইনাক দিয়া যাব কালি পৰহি মেহেন্দি আঁকিম দেখাই দিম আপোনালোকক এয়া বানবাতি আপোনালোকক অলপ আগতে কৈছিলোঁ এই বানবাতিত বিহুৰ সময়ত আমাৰ অসমীয়াৰ পৰম্পৰা বিহুৰ সময়ত যে দৈ চিৰা খোৱা যায় এয়া দৈ চিৰা খালে এটা নিজৰ মানে কিবা এটা লাগি যায় আৰু কি কওঁ নিজৰ মনটোৱে মানে কিবা এটা পবিত্ৰ পবিত্ৰ লাগি যায় গতিকে ইয়াত বিহুত আমি দৈ চিৰা ইয়াতে খাওঁ এয়া বিয়াৰ কাৰণে অকণমান কাপোৰ কালেকশ্যন কৰা গৈছে এইযোৰ নুনি পাট বুলি কয় এইযোৰ অনা গৈছে তাৰপাছত এইযোৰ কাপোৰ ৰেড কালাৰৰ এইযোৰ অনা গৈছে আৰু চিলাব দিয়া গৈছে সেইখিনি দেখাব নোৱাৰিম আপোনালোকক যিখিনি ঘৰত আছে এইখিনি দেখুৱালোঁ এইযোৰ চাৰ্ফ কালাৰত এইযোৰ পলি পাট ন না মেইন পাতে না অঁ পাত এইযোৰা পাটৰ চাৰ্ফ কালাৰ এইযোৰা আৰু বাকীবোৰ চিলাই কৰিব দিয়া হৈছে পিছত দেখুৱাম এয়া মই যে গৈছিলোঁ বিয়া ঘৰত আপোনালোকক দেখুৱালোঁ তাৰপাছত ময়ো বিয়া বুলি অকণমান বজাৰ কৰিলোঁ বজাৰত আৰু দেখুৱাব নহ'ল আপোনালোকক এয়া মাইনাৰ কাৰণে এইযোৰ আনিলোঁ আপোনালোকৰ আগতে আনবক্সিং কৰিলোঁ কেনেকুৱা লাগিছে কমেণ্টত জনাব তাইক কেনেকুৱা লাগে এইযোৰ তাৰপিছত যি পিন্ধিবৰ দিনা মই দেখুৱাম বিয়াৰ দিনা যেতিয়া পিন্ধিব দেখুৱাম এয়া গ
গৰমৰ কাৰণে কাপোৰটো সফট হেই কাৰণে আনিলো এইটো বেছি দামো নহয় সফট লৈছে আৰু এই ডাল আছে এই ডালেনে কই মানে ইয়াতে না কই দিব লাগে এইটো কেনেকুৱা লাগিছে কাপোৰটো জনাব প্লিজ আৰু আজিৰ ভিডিওটো ইয়াতে সামৰণি মাৰিলো যদি ভিডিওটো আপোনালোকে ভাল পাইছে গতিকে আপোনালোকে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করবলে না পাহরিব নমস্কার।